আপোনাৰ ডায়েবেটিছ দূৰ কৰক একেবিধ শাক পাচলিৰে। সাধাৰণ ৰোগসমূহৰ ভিতৰত এতিয়া সাধাৰণ ৰোগ হৈ পৰিছে ডায়েবেটিছ বা মধুমেহ ৰোগ। প্ৰায়সংখ্যক লোকেই বৰ্তমান এই ৰোগত আক্ৰান্ত। ডায়েবেটিক ৰোগীসকলে খাদ্যৰ ক্ষেত্ৰত বিশেষ সতৰ্ক হৈ থাকিব লাগে। যিকোনো খাদ্য খোৱাৰ ক্ষেত্ৰত বাধ্যবাধকতা আছে। এনেকেইবিধ শাক আছে যিয়ে মধুমেহ ৰোগ নিয়ন্ত্ৰণত সহায় কৰে। পালেং। পালেং শাকত বহুকেইটা ভিটামিন পোৱা যায়। ভিটামিন চি, ভিটামিন ই আৰু ভিটামিন কে প্ৰচুৰ পৰিমাণে পোৱাৰ পিছতো আইৰণ, কেলছিয়াম, মেগনেছিয়াম, জিংক, পটেছিয়াম পোৱা যায়। কেলৰি আৰু কাৰ্বহাইড্ৰেট কম থকাৰ বাবে ডায়েবেটিছ ৰোগীসকলৰ বাবে ই অত্যন্ত উপকাৰী। পদিনা। পদিনা আমাৰ শৰীৰৰ বাবে অতি উপকাৰী। বদহজম, এচিডিটি, কোষ্ঠকাঠিন্য, কফ আদি সমস্যা দূৰ কৰে পদিনাই। ডায়েবেটিছ ৰোগীসকলে নিয়মিত পদিনা খোৱাটো ফলদায়ক। তিতাকেৰেলা। তিতাকেৰেলাই ব্লাডত গ্লুক'জ কম কৰে, ইনচুলিন নিঃসৰণ বৃদ্ধি কৰে আৰু গতিকে তিতাকেৰেলা ডায়েবেটিছ ৰোগীসকলৰ বাবে অতিকৈ উপকাৰী। আদা। বদহজম, কোষ্ঠকাঠিন্য, বমি প্ৰতিৰোধ কৰাৰ লগতে পাচন ক্ৰিয়া সহায়ক হয় আদা। কলেষ্ট্ৰল নিয়ন্ত্ৰণ কৰাৰ উপৰিও অত্যাধিক ফাইবাৰ থকাৰ বাবে গ্লুক'জৰ শোষণ কৰি নিয়ন্ত্ৰণ ৰখাত সহায় কৰে আদাই। মৰিচা। মৰিচা শাক ডায়েবেটিছ ৰোগীসকলৰ বাবে অত্যন্ত উপকাৰী। শৰীৰত ব্লাড চুগাৰৰ পৰিমাণ বৃদ্ধি হৈ থাকিলে ক্ষুদ্ৰ ক্ষুদ্ৰ কোষসমূহলৈ তেজ চলাচলত বাধাৰ সৃষ্টি হয়। এনে সমস্যাসমূহ দূৰ কৰাত মৰিচা শাক যথেষ্ট উপকাৰী। মেথি। মেথি শাকে হজমী শক্তি বৃদ্ধি কৰে, শৰীৰৰ কাৰ্বহাইড্ৰেট আৰু গ্লুক'জ শোষণৰ ক্ষমতা কমাই ইনচুলিন নিঃসৰণৰ ক্ষমতা বৃদ্ধি কৰে। তদুপৰি এই ৰোগত আক্ৰান্ত ৰোগীসকলে চজিনা, ৰঙালাও, নহৰু, পিঁয়াজ আদি খালেও বহু ৰোগৰ পৰা হাত সাৰি থাকিব পাৰে। উপৰোক্ত তথ্যখিনি বিভিন্ন উৎসৰ পৰা সংগ্ৰহ কৰা হৈছে আৰু কেৱল প্ৰাথমিক জ্ঞান হিচাপে আগবঢ়োৱা হৈছে। অধিক জানিবৰ বাবে বিশেষজ্ঞৰ পৰামৰ্শ লওক। ধন্যবাদ।